আপোনাৰ দেখা পাইছে ইয়াতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী একাকাৰ হৈছে পূৰ্বতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ ৰহমৰিয়া অঞ্চলত একাকাৰ হৈছিলে কিন্তু আহি আহি এতিয়া ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী আমাৰ এই বিন্ধাকটা গাঁও পঞ্চায়ত আৰু বালিজান গাঁও পঞ্চায়তৰ সীমামূৰীয়া যি পুখুৰীজান আছে তাতে একাকাৰ হৈছে আৰু একাকাৰ হোৱাৰ ফলত নদীৰ পূৰ্বতে যিটো সোঁত আছিলে এতিয়া কিন্তু ইমানেই অধিক সোঁত হৈছে যে আজি পুখুৰীজান অঞ্চলৰ কাৰণে ভাবুকিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে 90টা পৰিয়াল গৰাখহনীয়া জাহ গৈছে আৰু সেইকাৰণে আজি ৰাইজ ওলাই আহিছে আমিতো এতিয়া আপোনালোকৰ যোগেদি চৰকাৰক এইকাৰণে জনাবই লাগিব যে ৰাইজক যাতে সহায় কৰে এইখিনি চৰকাৰ জনাইছে আপোনালোকে দেখা পাইছে ইয়াতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী একাকাৰ হৈছে পূৰ্বতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ ৰহমৰীয়া অঞ্চলত একাকাৰ হৈছিলে কিন্তু আহি আহি এতিয়া ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী আমাৰ এই বিন্ধাকটা গাঁও পঞ্চায়ত আৰু বালিজান গাঁও পঞ্চায়তৰ সীমামূৰীয়া যি পুখুৰীজান আছে তাতে একাকাৰ হৈছে আৰু একাকাৰ হোৱাৰ ফলত নদীৰ পূৰ্বতে যিটো সোঁত আছিলে এতিয়া কিন্তু ইমানেই অধিক সোঁত হৈছে যে আজি পুখুৰীজান অঞ্চলৰ কাৰণে ভাবুকিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে 90টা পৰিয়াল গৰাখহনীয়া জাহ গৈছে আৰু সেইকাৰণে আজি ৰাইজ ওলাই আহিছে আমিতো এতিয়া আপোনালোকৰ যোগেদি চৰকাৰক এইকাৰণে জনাবই লাগিব যে ৰাইজক যাতে সহায় কৰে এইখিনি চৰকাৰ জনাইছে আপোনালোকে দেখা পাইছে ইয়াতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী একাকাৰ হৈছে পূৰ্বতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ ৰহমৰীয়া অঞ্চলত একাকাৰ হৈছিলে কিন্তু আহি আহি এতিয়া ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী আমাৰ এই বিন্ধাকটা গাঁও পঞ্চায়ত আৰু বালিজান গাঁও পঞ্চায়তৰ সীমামূৰীয়া যি পুখুৰীজান আছে তাতে একাকাৰ হৈছে আৰু একাকাৰ হোৱাৰ ফলত নদীৰ পূৰ্বতে যিটো সোঁত আছিলে এতিয়া কিন্তু ইমানেই অধিক সোঁত হৈছে যে আজি পুখুৰীজান অঞ্চলৰ কাৰণে ভাবুকিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে 90টা পৰিয়াল গৰাখহনীয়া জাহ গৈছে আৰু সেইকাৰণে আজি ৰাইজ ওলাই আহিছে আমিতো এতিয়া আপোনালোকৰ যোগেদি চৰকাৰক এইকাৰণে জনাবই লাগিব যে ৰাইজক যাতে সহায় কৰে এইখিনি চৰকাৰ জনাইছে আপোনালোকে দেখা পাইছে ইয়াতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী একাকাৰ হৈছে পূৰ্বতে ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ ৰহমৰীয়া অঞ্চলত একাকাৰ হৈছিলে কিন্তু আহি আহি এতিয়া ডিব্ৰু আৰু ব্ৰহ্মপুত্ৰ নদী আমাৰ এই বিন্ধাকটা গাঁও পঞ্চায়ত আৰু বালিজান গাঁও পঞ্চায়তৰ সীমামূৰীয়া যি পুখুৰীজান আছে তাতে একাকাৰ হৈছে আৰু একাকাৰ হোৱাৰ ফলত নদীৰ পূৰ্বতে যিটো সোঁত আছিলে এতিয়া কিন্তু ইমানেই অধিক সোঁত হৈছে যে আজি পুখুৰীজান অঞ্চলৰ কাৰণে ভাবুকিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে 90টা পৰিয়াল গৰাখহনীয়া জাহ গৈছে আৰু সেইকাৰণে আজি ৰাইজ ওলাই আহিছে আমিতো এতিয়া আপোনালোকৰ যোগেদি চৰকাৰক এইকাৰণে জনাবই লাগিব যে ৰাইজক যাতে সহায় কৰে এইখিনি চৰকাৰ জনাইছে।